ঐ বলুৱা সেইদিনাখন কেনেকুৱা লাগিলে ছোৱালীজনী জোকাই পেলাই বৰ মজা আছিলে আকৌ ছোৱালীজনী দেখিবলৈ নে মজা আছিলেতো আকৌ তহঁতি চালা মৰাহেঁত মোক এৰি থৈ পেলাই গুচি আহিলি মই অকণমান দেৰি কথা পাতিলোঁ নামটো বোলে সেই ৰূপহী নে কি বোলে এই কলিহঁতৰ মমায়েকৰ জীয়েক নে কিবা এটা হয় কেইদিনমান থাকিব পাৰে এইকেইদিন আৰু কলিহঁতৰ ঘৰলৈ আমি অহা যোৱা কৰি থাকিম দেই একদম মালটো মজা আছিলে পতাহে নেকি ঠিক নাই মই বা ৰূপহী নেকি ইনষ্টাগ্ৰামত আকৌ কিবা আছিলে আকৌ সুধিব লাগিছিলে আকৌ ইনষ্টা আইডিটো আমিও অকণমান লাইন চাইন মাৰিলোহেঁতেন ছোৱালী আছিলোঁ ছোৱালীজনী একদম দেখিলোঁ বগীয়ে চগীয়ে মজা আছিলে দেই ছোৱালীজনী সেই ইনষ্টা আইডিটো সুধিবলৈ সময়ে নহ'লে সেই যিখন মোৰ নামটোলৈ হাঁহিলেও ভেবেলা ভেবেলা বুলি কয় পূৰা একদম ঠাট্টা মাৰি দিয়ে আৰু এজনী কলি এজনী উস্তাদীজনী এই কলিয়ে একেবাৰে বেছি মই হেৰি কৰিছে আৰু তাৰপৰা লাজতে গুচি আহিলোঁ আৰু কি কৰিবি আৰু সুধিম লাহেকৈ আজি আকৌ যাম দেই সেইফালে সিহঁতি এনেও আবেলি সময়ত তাতে বহি থাকিব সেই পুলটোতে আমি গৈ পেলাই ভালকৈ কথা বতৰা পাতি সুধিম আৰু একদিন কলিক কলি কলি বুলি নামাতিবি অংকিতা বুলি মাতিবি তেতিয়া তাই মনটো অকণমান ভাল লাগিব নহয় একদম তাৰ পৰা কথাখিনি উলিয়াই ল'ব পাৰিলে আৰু ন' টেনশ্যন আৰু নে কি কওঁ অঁ সেইটো আকৌ কলিক কলি কলি বুলি নামাতিবি তাই বৰ খঙাই যায় কলি বুলি ক'লে ভালকৈ নাম কাঢ়ি কাঢ়ি মাতিবি অংকিতা অংকিতা বুলি তেতিয়া তাই সুধিলে মানে তাই এনেও ক'বই জানোৱে মই এনেও অঁ এইকেইজন দেখোন ইয়ালৈকে আহিছে চা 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 পিছফালে চা আহি গ'ল আমাৰ ৰূপহী আহি গ'ল ৰূপহী আমি ইফালে যাওঁগৈ এইকেইটা আছে বুলি গম নাপাওঁ নহয় এইকেইটা আছে বুলি গম পোৱা হ'লে আমি এইফালে নাহিলোহেঁতেনে বৈ বৈ আমি বেলেগ ৰাস্তাত যাওঁ বৈ অঁ ঠিক আছে বৈ বৈ বেলেগ ৰাস্তাত যাওঁগৈ ঐ বলোৱা সিহঁতিহে যামগৈ বুলি কৈছে জোকা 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 নহ'লে যাবগৈ ৰ গান তাকে সেইটো ৰ আই লাভ ইউ বুলি ক'লো মই তুমি চাগে নুবুজিলা উৰিয়া হৃদয়ৰ চকী ৰুমাল হঠাতে জানা আই মিছ ইউ বুলি ক'লো মই তুমি চাগে নুবুজিলা কঠিন শিলৰে হৃদয় তোমাৰ সঁচাকে জানা আই লাভ ইউ বুলি ক'লো মই মজা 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 ভলুৱা মজা গালি তই ভলুৱা হ'ব হ'ব তোৰ কথা মই নাজানো বুলি ভাবিছ তই কাক গাব আহিছ হা আই লাভ ইউ বুলি কৈ গানটো গাই পেলাই তই কাক গাব আহিছ ৰ এতিয়াই মই গৈ তোৰ বাপেক লগাই আছোঁ দিয়ক তোক দুচাটমান ধৰি লৈ ঐ কলি মই আকৌ তহঁতক কি কৰিলোঁ আকৌ মই গানটোৱে গাইছোঁ কিবা আই লাভ ইউ বুলি ক'লোঁ মই বুলি তই আকৌ গানটো গোৱাৰ কাৰণে আমাৰ দেউতাক লগাই দিম বুলি কৈছোঁ যে তোক মই কি কৰিলোঁ আকৌ হ'ব হ'ব তোৰ কথা মই ভালদৰে জানো তই কি মোক বুৰ্বক বুলি ভাবিছ নেকি হা অথনিৰ পৰা আকৌ তোৰ আই লাভ ইউ বুলি ক'লোঁ মই বুলি গানটো গাবলৈ তোৰ মনত পৰা নাছিলে এতিয়া আমি অহা দেখিলি যে একেবাৰে তাৰ মুখৰ পৰা গান ওলাই গ'লগৈ গম পাইছোঁ নহয় তই চালা মোৰ মমা ছোৱালীজনী জোকাবলৈ আহিছা ৰ মই এতিয়াই গৈ পেলাই কমগৈ নহয় ৰচোন তোৰ কথাটো কমেই লগতে সেই পিতৌ আৰু বগাই তহঁতৰ কথা কম ৰ এতিয়াই কমগৈ ৰচোন তহঁতক মই চাই আছোঁ কালিৰ পৰা তহঁতি চালা মোৰ মমা ছোৱালীক শান্তি থাকিবলৈ দিয়া নাই ইমান জোকাইছে এই ছোৱালী দেখি নোপোৱা আগতে ৰ তহঁতক তিনিটা কথাই কম মই ঐ কলি আমি আকৌ একো কোৱা নাই দেই আমাক এনে ফচা নামাৰি পাই এনেও একদিন স্কুল নোযোৱাৰ কাৰণে মাৰ খাই আছোঁ ঘৰত এতিয়া আকৌ এইবোৰ উল্টা পুল্টা কথা ক'বলৈ মা নোখাবি দেই কৈ দিছোঁ কলি তোক চাবি আকৌ কিন্তু কথা বেয়া হৈ যাব আকৌ উল্টা পুল্টা লাগি নল'বি আকৌ মোৰ আকৌ একদম ঘুচিয়াই দিব তোক অঁ কলি পিতৰে ঠিকে কৈছে আমি আকৌ একো জোকা চোকা নাই দেই তোৰ মমাৰ ছোৱালীক তহঁলে আমাৰ কথা এনে নকবি আকৌ চাবি আকৌ ঘৰত যদি গৈ মাৰ খা নহয় তোক কিন্তু একদম সেই পিঠি বহল কৰি দিব আকৌ মই আকৌ স্কুলত চাবি আকৌ পূৰা পিটিব আকৌ ধৰি লৈ উল্টা পুল্টাখন লগাই নিদিবি আকৌ মাৰ আগত দেই কৈ দিছোঁ হ'লে এই গৰমখন দিনৰ সেই ঘৰত থাকিবলৈ মন নাযায় এই গৰমখন আকৌ মাছ বিচাত খাই পেলাই ৰাতি নহ'লে শুবকে নোৱাৰিম সেইবোৰ আকৌ নকৰিবি আকৌ দেই কৈ দিছোঁ মই গ'লি একদম স্কুলত চাবি আকৌ তোক নহ'লে স্কুলত সি মোক মাৰে চাম নহয় তোক চবৰ কথা লগাম ৰ তহঁতি মোক চালা মাৰিম বুলি কৈছোঁ নহয় সেইটো লগাই দিম মই ৰ ৰূপহী যাং দিয়া এই অভদ্ৰবোৰ ওচৰত থাকিব নালাগে আমি যাং দিয়া এই ছোৱালীকেইজন দেখিলে মানে ৰ'ব নোৱাৰে আমাৰ এইটাই ৰ'ব নোৱাৰে ইমান জোকাইছে আৰু ৰূপহী যাং দিয়া বৈ বৈ যাংগে বৈ এই মৌটিকেইজনী বাৰু সঁচাকৈ লগাই দিবগৈ নেকি আকৌ মোক আকৌ মায়ে ঠিকছে পিটন দিব আকৌ গম পাওঁ নাপাওঁ ঐ ভলুৱা চাবি আকৌ ঘৰত মাৰ খালে কিন্তু ভলুৱা আমি আকৌ জোকা নাছিলোঁ তইহে জোকাইছিলি চাবি কিন্তু আকৌ মাৰ খালে মানে দেই ভলুৱা তইহে জোকাইছিলি আকৌ আই লাভ ইউ বুলি গানটো গালি মৰা বেলেগ এটা গান গাব নোৱাৰিলি এই প্ৰথমতে একেবাৰে আই লাভ ইউ বুলি ক'লোঁ মই বুলি গাবলৈ আহিছে সি এতিয়া পাবিগৈ নহয় পিঠি চেল কৰিব মাৰে তোক তইতো পিটন খাবি লগতে আমিও পিটন খাম তই বা কেলৈ এনেকুৱাখন কৰ বাৰু নে
মানে কৈছোঁ নহয় যাওঁগৈ বৈ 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 এতিয়া ঘৰত কি কয় ঠিক নাই এই কলিজনী মূৰ্তিটো দেখিল নহয় এজনী আজি লগাবই মাক মই জানোৱেই এই তহঁতি যে মোক অকলে অকলে বকি আছা তহঁতিহে কৈছিলে জোকা জোকা বুলি মই আৰু কি বুলি জোকাম আৰু সেইকাৰণে গানটো পটককৈ আই লাভ ইউ বুলি ক'লোঁ মইতো আহি গ'লো মনলৈ সেইটোকে গাই দিলোঁ নহ'লে মই কি গালোঁ তেনে কচোন ই মানে বৰ দিগদাৰ দেই এতিয়া মোক ঘৰ ল'ৰা এজনী থ'ব এতিয়া বচোন বাৰু ঘৰলৈকে যাওঁ মায়ে কি কয় ঠিক নাই ইহঁতি গৈ নোপোৱা আগতে আমি সোনকালে গৈ পেলাই মাক কৈ থওঁগৈ বৈ তেতিয়া সিহঁতি ক'লে আমাক নামায়ে আমি তেতিয়া অকণ মিলাই মেলি কৰিব পাৰিম মিছা কথাবোৰ বৈ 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 সিহঁতি গৈ নোপোৱা আগতে আমি এই পিছফালে বাৰীয়ে গৈ পেলাই মাহঁতক কৈ থওঁগৈ বৈ অঁ বৈ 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 সেইটোৱে কৰোঁ বৈ অঁ অংকিতা বাদ দে থ ঘৰলৈকে যাওঁগৈ বৈ এইবোৰ আকৌ লগাব নালাগে অ' আৰু পিছত আকৌ এনেই সিহঁতি বেছিকৈহে মাৰ খাব বাদ দে থ যাওঁগৈ বৈ নাই ৰূপহী সিহঁতৰ কথা নাজান তই তোক বুলি নহয় গাঁওখনতে নতুনকৈ এজনী ছোৱালী আহিব নোৱাৰে সিহঁতৰ পৰা ইমান জোকাব নহয় ইমান সৰু সৰু ল'ৰা এতিয়া এইবোৰ জোকাই নেকি বাৰু হে কচোন মই যদি এতিয়া ল'ৰাবোৰ জোকাওঁ কেনেকুৱা লাগিব বাৰু দেখিবলৈ হে সিহঁতৰ স্কুলত এনেই নামাৰে নহয় ছাৰহেঁতি বহুত উৎপত্তি আছে এইকেইটা মই লগামেই সিহঁতক মই আজি মাৰ খোৱাহে এৰিম আৰু মোক কলি বুলি মাতে নহয় মই চব কম আজি নালাগে থ বৈ যাওঁগৈ বৈ হেই তই মনে থাক তই নাজান নহয় সিহঁতৰ কথা অঁ খুৰী অঁ খুৰী আছেনে ঘৰত অঁ কোন আহিছা গৈছোঁ অঁ অংকিতা মাজত দেখোন কচোন কি হ'ল আৰু লগতে কোন আহিছে তোৰ অঁ এজনী মোৰ মামা ছোৱালী অঁ খুৰী মই মানে সেই কথা এটা ক'বৰ কাৰণেহে আহিলোঁ সেই গম পাইছেনে আপোনালোকৰ যে ভলুৱাই আমাৰ মামা ছোৱালীজনীক একদম শান্তি থাকিব দিয়া নাই এই যেনিয়ে গৈছে তেনিয়ে পকাই গৈ একদম সেই জোকাই ফুৰিছে আপুনি তাক অকণমান ধমকি দিবচোন আমি এতিয়া এফালে ওলাই গৈছিলোঁ একদম সি আই লাভ ইউ গান গাই আমাক জোকাই আছে গম পাইছেনে সেই কালিও জোকাইছেগৈ আমাক গৈ পেলাই আপুনি অকণমান তাক ক'বচোন দেই জোকাবলৈ মানা কৰিব কি ছোৱালী জোকাইছে সি ইমান বৰ ডেকা হ'ল নে এতিয়া ছোৱালী জোকাবলৈ ক'ত আছে সি তাক ঘৰত আহক আজি মই ঠিকছে দিম তাক আজি অঁ খুৰী তাক গালি পাৰিবচোন বেছিকৈ মাৰিব নালাগে বাৰু গালি পাৰিব খালি আৰু কি কৈছিলে জানে মই যদি আপোনালোকক কৈ দিওঁ তেতিয়াহ'লে হেনো স্কুলত মোক বোলে ঘুচিয়াব বোলে আপুনি ক'বচোন দেই তাক হেৰি আৰু মোক যে সি কলি বুলি মাতে গম পাইছেনে খুৰী তাক মনা কৰিবচোন ইমান ক'লেও নুশুনে একেবাৰে এতিয়া আমি গৈ থাকোঁ দেই আপুনি তাক আহিলে খালি ক'ব আকৌ এনেকৈ ছোৱালীটোলৈ জোকাই দিয়ে মানে ভাল নালাগে নহয় মোৰ মামা ছোৱালীজনী অকণো ভাল পোৱা নাই গম পাইছেনে সিহঁতৰ পৰা শান্তি থাকিবলৈ পোৱা নাই আবেলি ওলাই গ'লেও শান্তি নাই ৰাতিপুৱা ওলাই গ'লেও শান্তি নাই আপুনি ক'বচোন দেই আহক আজি তাক মই ঠিকছে বিহু দেখাম এইটো বয়সতে তাৰ ছোৱালী জোকাব পৰা হৈছে সি আহক স্কুল যাবলৈ মন নাই চালা কাৰ ঘৰে কোন নতুন ছোৱালী আহিছে সেইবোৰ তাই সি খবলৈ ফুৰা আহক মাজনী তুমি বেয়া নাপাবা দেই আমাৰ এই তেজ খোৱাবোৰ পৰা শান্তি নোহোৱা হৈছে মোৰ শান্তি নোহোৱা হৈছে তুমি বেয়া নাপাবা দেই মাজনী তাক মই আজি দিম ৰ'বা ঠিক আছে বাৰু বেয়া নাপাওঁ আপুনি ইমানকৈ মাৰধৰ কৰিব নালাগে খালি গালি পাৰিব আৰু তাক কি কৰিম আজি মই ভালকৈ কৰিম ৰ'বা আহিলেই যা এতিয়া মাৰ পিছত ভালকৈ খাগৈ ছোৱালী জোকোৱা মছলা ওলাই যাব তোৰ আজি আহিলি তই মা এইকেইজনী মস্ত মিছা কথা কৈ থৈ গৈছোঁ তোমাক মই বাৰু কেলৈ বাৰু সিহঁতক বাৰু জোকাম বাৰু কোৱাচোন তুমি মই ইমান সৰু ল'ৰাটোৱে কি এতিয়া ছোৱালী জোকাব পৰা হৈছোঁ নেকি বাৰু কোৱাচোন মা সিহঁতে তোমাক মিছাকৈ লগাই থৈ গৈছে তুমি আকৌ মোক নামাৰিবা দেই মা নামাৰিবা তোৰ কথা মই চব গম পাওঁ তোৰ কথা মই ভালদৰে জানো তোৰ কথা শুনি মোৰ মূৰৰ চুলি পকি ডাল হ'লা উপায় কৈছোঁ নহয় শান্তি নাই এইটো শান্তি নাই ওলাই যাব নোৱাৰা ক'তো অকল তাৰে কথা কাৰ ঘৰলৈ নতুন ছোৱালী আহিছে কাৰ ঘৰলৈ কোন আহিছে সেইবোৰ খালি তাক খবৰ ল'বলৈ দিবা স্কুল যাবলৈ ধান্দা নাই কাইলৈ পৰহিলৈ পৰা সেই পৰীক্ষা পাবহি নহয় সেইবোৰ পঢ়িবলৈ ধান্দা নাই কাৰ ঘৰলৈ ক'ৰ ছোৱালী আহিছে সেইবোৰ তহঁতৰ চালা ছোৱালী যুগৰ ধান্দা পাই তোক আছোনা তোক আজি মই চাবি না পেটৰ নাই তোক আজি মই ডাল কৰিম আজি তোক মই পাই তই মা সঁচাকৈ কৈছোঁ এইকেইজনী এনেই কৈছে বোলো মই সিহঁতক বাৰু কেলৈ জোকাম বাৰু কোৱাচোন তুমি মোক বিশ্বাস কৰাচোন মা প্লিজ মা মই ভালকৈ পঢ়িমগৈ নহয় এতিয়া মই হাত মুখ ধুনীয়াকৈ ধুই একদম মজাকৈ পঢ়িম তুমি নামাৰিবা দেই মা নামাৰিবা কিন্তু হাত মুখ ধুই সি এতিয়া পঢ়িবলৈ বহে এই অটকেইদিন যে সেই এনেই যে যোৱালে যে সেই ঠেঙৰ ওপৰত ঠেং তুলি মোবাইল চাই তেতিয়া পঢ়িবলৈ মন যোৱা নাছিলে এতিয়া মাৰ ভয়ত পঢ়িম বুলি ক'বলৈ আহিছ তোৰ কথা সেই সৰু ছোৱালী দুজনী মোৰ আগত সেই গোচৰ দি থৈ গৈছে বোলে সেই ছোৱালীজনী বোলে মামা ছোৱালীজনী বোলে শান্তি পোৱা নাই বোলে সিহঁতৰ পৰা বোলে সেই ইমান সৰু ছোৱালীজনী তোৰ কথা মোৰ আগত গোচৰ দি থৈ গৈছে মই লাজ পোৱা নাই তোক পাই তোক আজি মই কাম চেপি লাল কৰি দিম তই আছোনা মা সিহঁতি এনেই কৈছে বোলো নামাৰিবাচোন মা তই আহিবি নে নহয় নে তোক মই এইডোখৰতে ধৰাই দিম এতিয়া গৈছোঁ কিন্তু তুমি নামাৰিবা আকৌ মা গৈছোঁ কিন্তু তুমি নামাৰিবা আকৌ মা চুপ মুঠতে তই ইমিডিয়েট ভিতৰলৈ হে প্ৰভু ৰাখে হৰি মাৰে হৰি ৰাখে কোনে বোলে আজি মোক ঠিকছে ধৰাই দিব যেন পাইছোঁ সেই মূৰ্তিজনীয়ে সঁচাকৈ আহি পেলাই লগাই দিলেহি তাই ইমান
মানে কট কাহিলে নে আমি সেই পিছফালে বাইকখনেদি আহি আগত নাপালোহি তাই আগতে আহি পেলাই কথাটো লগাই থৈ গুচি গ'লি সি এতিয়া দিব এতিয়া মোক মায়ে ঠিকছে ধৰাই দিব কি কৰিব আজি ঠিক নাই মোক কেলে জোকাইছিলোঁ তেজ খুৱাব আই লাভ ইউ বুলিনো কেলে গাইছিলোঁ আই মৰা আহিছ